আমি ৰাতি ডিউটিৰ পৰা আহি থাকোঁতে হঠাৎ মানে ৰাস্তাত এটা মেকুৰী পোৱালি দেখিলোঁ, মানে ভোকত আছে নেকি। তাৰপিছতে লগে লগে আমাৰ বন্ধু এজনক মই ফোন কৰিলোঁ, বোলে অকণমান ভাত লৈ আহাচোন, এই ভাত অকণমান দি দিওঁ, আৰু আমাৰ লগত আছে শিৱজোৰ আছে। কি ক'ব এইটো বিষয়ত, কি ক'ব, মানে কান্দি আছে, ভোকত আছে চাগে, সৰু একো নাই পেটত বেচেৰা। হয়, সি ভাত লৈ আহি আছে, এতিয়া সি অহাৰ কাৰণে আমি অপেক্ষাত আছো। সি আহি পালে মানে আমি মেকুৰী পোৱালিটোক আমি খুৱাই দিম ভাতটো, ভাত আৰু অকণমান চব্জি এনেকে মিক্স কৰি কিনে লৈ আহিব দিছোঁ তাক। হা, এতিয়া এই ৰাস্তাত বৰ্তমান মেকুৰী পোৱালিটো কান্দি আছে, ভোকতে কান্দি আছে চাগে, মাত নাই, কোনোবাই এৰি থৈ যাব পাৰে ৰাস্তাত, বা ক'ৰ কি হ'ল আমি এতিয়া ইমানটো গম পোৱা নাই, কিন্তু যিমান যি হ'লেও মেকুৰী হয়তো জীৱ, হয়তো চ' জীৱ জন্তু এনেকৈ ভোকত থকাটো ভাল কথা নহয়। আমি তাকে ভাবি চিন্তা কৰি এতিয়া লগৰটো কেতিয়া আহে আমি তাৰ কাৰণে ৰখি আছোঁ। আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক, ভিডিঅ'টো পাৰিলে অকণমান শ্বেয়াৰ কৰি দিব, আৰু যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰি দিব, আমাৰ কাৰণে নহয় লাইকটো মেকুৰী পোৱালিটোৰ কাৰণে কৰি দিয়ক, কাৰণ ইয়াক জীয়াই ৰখা দায়িত্ব আমাৰ, কাৰণ জীৱ জন্তু গছ গছনি প্ৰকৃতি নাথাকিলে একো নাই, আপোনালোকে জানে। চ' আমি বচাব লাগিব সকলোকে। আমি ৰখি দিলোঁ, মানে আমি গৈ আছিলোঁ ৰুমত ডিউটিৰ পৰা, এতিয়া নিশা প্ৰায় 11:30 হৈছে, 11:30, কিন্তু আমি ৰখি দিছোঁ আৰু, উপায় নাই। আহিল আমি এতিয়া মেকুৰী পোৱালিটোক মই বহুত অপেক্ষাৰ মূৰত আহিলে, আমি এতিয়া বৰ্তমান অমৰজ্যোতি বৰ্মনে লৈ আহিছে। এতিয়া খাই নে নাখায় আমি চাওঁ, ভোকত মানে কান্দি আছে না, নাজানো এটা পালো এটাই ৰুটি আছে, ইয়াক ক'লো ভাতৰ লৈ আহ, ভাত আমি দিলোঁ কিন্তু ভাতটো খোৱা নাই। নাখায়, ই মাকৰ গাখীৰ খোৱা যায়, ৰুমত নে নাখাওঁ মাৰবা উচা, কেতিয়া খাওঁ নাই, ৰুমত খাব নাপায় আৰু মৰিব, ৰুমতে লৈ যা, কালি পে কিবা এটা ব্যৱস্থা কৰিম, ইয়াত এইখিনি ভাত পেকিং কৰিলোঁ, এই ভোকত একবাৰ হ'লি নাহায় নাহায়, এই চব্জি দিব লাগিছিল বে, চব জানবা লাগে, এই পোৱালি গেলা গাখীৰ অলপ লগ লাগিছে। এতিয়া আমি বাই বাই দিলোঁ, এতিয়া থাকক।